আজি মই এয়াৰ ফাইবাৰ ইনষ্টলেশ্যনৰ কাৰণে কাষ্টমাৰৰ ঘৰত আহিছিলোঁ আৰু মই ভাবিলোঁ এটা সৰুকৈ ভিডিঅ' বনাই দিওঁ আপোনালোকৰো সুবিধা হ'ব যে এয়াৰটেল এয়াৰ ফাইবাৰ কেনেকৈ ইনষ্টলেশ্যন কৰে। প্ৰথমে আমি এইটো আনবক্সিং কৰি ল'লোঁ। এয়া চাওক, এইটো হৈছে ৰাউটাৰ, এয়াৰটেল এয়াৰ ফাইবাৰৰ এইটো ৰাউটাৰ। এইটো হৈছে আমাৰ সাধাৰণ ভাষাত ক'ব গ'লে এইটো এটা ৰাউটাৰ। আপুনি ইয়াতে পাৱাৰ এডাপ্টাৰেৰে এইটো কানেক্ট কৰিব লাগে। এইটো কানেক্ট কৰাৰ পিছত আপোনাৰ ইয়াৰ পৰা এটা লেন কেবল আপোনাৰ আউটডোৰ ইউনিটলৈ যাব। এইটো হৈছে এটা আউটডোৰ ইউনিট, এয়াৰ ফাইবাৰৰ এইটো আউটডোৰ ইউনিট। এইটো বাহিৰত থাকিব আৰু আপোনাৰ ৰাউটাৰটো আপোনাৰ ৰুমৰ ভিতৰত থাকিব। বাকী আপোনাৰ মোবাইলত কিছু প্ৰচেছ আছে, আপুনি মোবাইলত সেইখিনি কৰিব লাগে। এইটো হৈছে লেন কেবল। এই লেন কেবলটো আপুনি ভালদৰে কাটি ল'ব, কাৰণ ইয়াতে 8ডাল তার থাকে। আপুনি তাৰৰ কালাৰটো মিলোৱাৰ ইম্পৰ্টেণ্ট, কাৰণ ইয়াতে কালাৰ মিলোৱাৰ পিছতহে আপোনাৰ ৰাউটাৰ আৰু আউটডোৰ ইউনিটত আপুনি কানেক্ট কৰিব পাৰিব, নহ'লে আপোনাৰ কানেক্ট নহ'ব। আপুনি কেয়াৰফুলি আপুনি এইটো কানেক্টৰ লগতে বহুত কেয়াৰফুলি আপুনি লগাব। আপুনি কাটাৰেৰে ভালদৰে কাটি ল'ব। চাওকচোন, এইটো কাটাৰ হয়। এই কাটাৰেৰে আপুনি ভালদৰে লেন কেবলটো কাটি ল'ব। কাটি লোৱাৰ পিছত আপুনি কানেক্টৰত এনেদৰে কালাৰটো মিলাই কানেক্টৰত আপুনি লগাব। লগোৱাৰ পিছত আপুনি পাঞ্চিং কৰিব লাগিব। কানেক্টৰটো আপুনি পাঞ্চিং কৰি, মানে আপোনাৰ কাটাৰ মেচিনত এটা অপশ্যনছ আছে, আপুনি সেইটোৰে আপুনি হেঁচি দিলে আপোনাৰ এইটো লক হৈ যাব। আপুনি ভালদৰে লক কৰি চাব। লক কৰি চোৱাৰ পিছত আপুনি এবাৰ টানি চাব, যদি ওলাই আহে তেতিয়াহ'লে আপোনাৰ ঠিক হোৱা নাই। আপুনি ভালদৰে কানেক্টৰটো আপুনি লক কৰিব লাগে। লক কৰাৰ পিছত আপুনি নিশ্চিত, যেতিয়া আপোনাৰ এনেকৈ যদি খুলি আহে তেতিয়াহ'লে আপোনাৰ ঠিক হোৱা নাই। আপুনি ভালদৰে লগাই ল'ব। লগাই লৈ কেনে আপুনি ভালদৰে পাঞ্চিং কৰি আকৌ এবাৰ আপুনি চাই ল'ব। ইয়াৰ পিছতো যদি আপোনাৰ ঠিকে থাকে, লগোৱাৰ পিছতো আপোনাৰ ইয়াৰ এটা মেচিন আছে, এই মেচিনত আপুনি টেষ্টিং কৰিব লাগে। সেইটো লেন কেবল টেষ্টিং কৰা মেচিন হয়। আপুনি সেইটোত আপুনি টেষ্টিং কৰাৰ পিছতহে ফাইনেল ৰিজাল্টটো আপোনাৰ ওলাব। যদি আপোনাৰ ঠিকে থাকে তেতিয়াহ'লে আপোনাৰ সেই মেচিনত আপোনাৰ ৰিজাল্টটো আহি যাব। মই কেনেকৈ টেষ্টিং কৰে সেইটো আপোনালোকক দেখুৱাম। এইটো হৈছে লেন কেবল টেষ্টিং কৰা এইটো আপোনাৰ মেচিন হয়। আপুনি লক্ষ্য কৰিব যে ইয়াতে লাইট ওপৰৰ পৰা তলৰ ফালে একাধিক্ৰমে আহি আছে। যিকেইটা কেবল আপোনাৰ লগা নাই সেই কেবলকেইটাত আপোনাৰ লাইটটো অফ হৈ গৈছে। আপুনি নিশ্চিত হ'ব যে আপোনাৰ যিকেইটা লাইট অফ হৈ গৈছে, আপুনি কানেক্টৰটো পুনৰ খুলি নেক্সট আপুনি লগাব লাগিব। আপুনি লগোৱাৰ পিছতহে আপোনাৰ ঠিক হ'ব। আপুনি নেক্সট লগোৱাৰ পিছত আপুনি আৰু এবাৰ টেষ্টিং কৰি চাব। যদি ঠিকে থাকে গোটেইকেইটা লাইট যদি আপোনাৰ ঠিকে থাকে, যদি জ্বলিছে, তেতিয়াহ'লে আপুনি আপোনাৰ ৰাউটাৰত আৰু আউটডোৰ ইউনিটত আপুনি লেন কেবলটো আপুনি কানেক্ট কৰিব পাৰে। চাওক, এইটো এটা ফাইনেল টেষ্টিং হয়। এতিয়া আমাৰ চব ঠিকে থাকে আছে। এতিয়া আপুনি লেন কেবলটো আপুনি এইটো ৰাউটাৰত আপুনি প্ৰথমতে লগাই ল'ব। যদি আপুনি 1 নম্বৰত লগাইছে তেতিয়াহ'লে আপুনি আউটডোৰ ইউনিটতো 1 নম্বৰত আপুনি লগাব। এয়া আউটডোৰ ইউনিট। আপোনাৰ এইটো আউটডোৰ ইউনিটটো আমি বাহিৰত লগোৱা। আউটডোৰ ইউনিটটো বাহিৰত আপোনাৰ এনেকৈ লগোৱা হ'ব। ফাইনেলি আমাৰ এয়াৰটেল এয়াৰ ফাইবাৰ ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল। ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। জয় আই অসম।